নমস্কাৰ, কেনে আছে বন্ধু বান্ধৱীসকল? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালেই আছোঁ। মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা হোম ৰেমেডি, আয়ুৰ্বেদিক ৰেমেডি হয়, যিটো আপোনালোকৰ চুলিৰ কাৰণে বহুত বেছি ভাল। আৰু এই ৰেমেডিটো আপোনালোকে যেতিয়া ইউজ কৰিব, আপোনালোকৰ চুলি ধুনীয়া শ্বাইন কৰিব, দীঘল হ'ব, লগতে চুলিৰ সমস্যাবিলাক আঁতৰি যাব, যেনে চুলি ফাটি যায়, সৰি যায়, ছিঙি যায়, এইবিলাক সমস্যাটো আমাৰ মানে সকলোৰে আছেই নিশ্চয় কম বেছি পৰিমাণে। আৰু মোৰতো বহুত বেছি আছে, চুলি ছিঙা, সৰা, এইবিলাক মোৰ বহুত বেছি সমস্যা। আৰু বিশেষকৈ সৰা, চুলি সৰাৰ পৰা মই পৰিত্ৰাণ নোপোৱা হৈছোঁ। আৰু সেইকাৰণে এই ৰেমেডিটো মই কিছুদিনৰ পৰা কৰি আছোঁ, আৰু গতিকে কিছু কিছু পৰিমাণে মই সুফল পাবলৈ লৈছোঁ। গতিকে আপোনালোকৰ লগত ভাবিলোঁ মই শ্বেয়াৰ কৰি দিওঁ। গতিকে বলকচোন, বেছি দেৰি নকৰি আৰম্ভ কৰোঁ। এয়া মই লৈছোঁ জবা ফুল। জবা ফুল আপোনালোকে একেবাৰে ৰঙা জবা ফুলটো পালে বেছি ভাল হ'ব। আৰু জবা ফুলৰ পাত কেইখিলামান লৈছোঁ। মোৰ ওচৰত বেছি ৰঙা জবা ফুলটো নাই কাৰণে মই পিংক কালাৰতো লৈছোঁ, কোনো কথা নাই, বেনিফিটছ একেই দিব। আৰু নহ'লে বা আপোনালোকে এটা পাহিৰ ৰঙা জবাও আপোনালোকে ল'ব পাৰে। আৰু এই জবা ফুলখিনি আৰু পাতখিনি মই ভালদৰে ধুই লৈছোঁ পানীত, দুই তিনিবাৰ ভালদৰে ধুই ল'ব। আৰু মাজৰ যিখিনি হালধীয়া অংশ থাকে, ৰেণু থাকে, এইখিনি আঁতৰাই পেলাব। আৰু এয়া হৈছে মিঠিগুটি। এই মিঠিগুটিখিনি প্ৰায় মোৰ দুই তিনিদিনমান হৈছে তিয়াই থোৱা। আচলতে ৰাতিপুৱা পানী তিয়াই থৈ যে খায়, সেই মিঠিগুটিখিনি মই মানে চবাই নাখাই পেলাই পানীখিনি খাই পেলাই গুটিখিনি থৈ দিছিলোঁ। দি পেলাই আকৌ মই এতিয়া চুলিত ব্যৱহাৰ কৰিম এইখিনি। আপোনালোকে ডাইৰেক্টলি চুলিৰ কাৰণে এক্সট্ৰাকৈ তিয়াই থ'ব পাৰে। আচলতে মই এনেকৈ গুটিবিলাক চবাই খাব বেয়া পাওঁ, তিতা লাগে কাৰণে, সেইকাৰণে মই থৈ দিছিলোঁ। আৰু এতিয়া মিক্সিত জবা ফুল আৰু এইখিনি এনেকৈ পিচি ল'লোঁ। চাওকচোন, জবা ফুল আৰু মিঠিগুটি গোটেইখিনি ধুনীয়াকৈ পিচি লৈছোঁ। আৰু মিশ্ৰণটো চাওক, আপোনালোকে ইয়াতকৈ যদি পনীয়া কৰিব খোজে তেতিয়াহ'লে অকণমান পানী দিব। মই ইয়াতে পানী দিয়াই নাই, পানী নিদিয়াকৈ হৈ গৈছে। আৰু মানে মিঠিগুটিৰ লগত যিখিনি অলপ অলপ পানী আছিল সেইখিনি মই দিছোঁ। আৰু এয়া মই দুচামুচমান ইয়াতে ল'ম পেৰাচুট নাৰিকলৰ তেল। পেৰাচুট নাৰিকলৰ তেল মই ইয়াতে মিহলি কৰি দিছোঁ। আপোনালোকক মই অকণমান স্পীডত দেখাইছোঁ কাৰণ বহুত লেজি হৈছিলে, আৰু বেছি স্পীডত দিয়া নাই, আপোনালোকে গম পোৱাকৈয়ে দিছোঁ। কিন্তু কথাটো হ'ল, বেছি যদি মই লেজি কৰি দিওঁ আৰু স্পীডটো বঢ়াই নিদিওঁ তেতিয়াহ'লে ভিডিঅ' দীঘল হৈ যায়। আৰু আমাৰ ৰেমেডিটো ৰেডি হৈ গৈছে। এতিয়া মই চুলিখিনি ভালদৰে ফণিয়াই ল'ম, তাৰপাছত এতিয়া মই এইখিনি ইয়াতে চুলিত লগাম। আপোনালোকে চাই থাককচোন, মই চুলিখিনি এনেদৰে ফালি ফালি লৈছোঁ আৰু মানে লগাই যাম। নিজে লগাবলৈ আচলতে অসুবিধা হয়, কিন্তু কি কৰিব, উপায় নাই, নিজে লগাব লাগিব। আপোনালোকৰ যদি ব্ৰাছ আছে ব্ৰাছৰ সহায়ত লগাব পাৰে, মই কিন্তু হাতেৰেই লগাই বেছি ভাল পাওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট থাকিল আপোনালোকৰ, যদি আজি ভিডিঅ'টো আৰু মোৰ এই হোম আয়ুৰ্বেদিক হোম ৰেমেডিটো আপোনালোকৰ যদি ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ কৰি দিব। আৰু যিসকল মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকনটো দবাই দিব যাতে মোৰ সকলো ভিডিঅ' আপডেট ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। এইধৰণে গোটেই চুলিখিনিত মই ভালদৰে এফালৰ পৰা লগাই যাম আৰু গুৰিৰ পৰা আগলৈকে ধুনীয়াকৈ লগাই ল'ম। আৰু এই ৰেমেডিটো লগোৱাৰ আগত কিন্তু চুলিত তেল নাসানিব, মূৰটো এবাৰ শ্বেম্পু কৰি ধুই ল'ব পাৰিলে। আৰু এতিয়া গোটেইখিনি ভালদৰে এনেকৈ লগাই লৈ গোটেই চুলিখিনিত মানে চুলি যাতে ৰৈ নাযায়, দুয়োটা ফালে ধুনীয়াকৈ আগফাল পিছফাল মানে সমানে চাৰিওফালে লগাকৈ আপোনালোকে লগাব। আৰু লগোৱাৰ পিছত অকণমান সময় আপোনালোকে মাছাজ কৰি দিব পাৰে এইখিনিৰ সৈতে, যদি আপোনালোকে প্ৰয়োজনবোধ কৰে। আচলতে নকৰিলেও কথা নাই, কাৰণ এইখিনি যিটো ৰস আছে এই ৰসখিনি আমি যিহেতু এঘণ্টামান থৈয়ে দিম, গতিকে আমাৰ মূৰত ধুনীয়াকৈ লাগি যাব স্কেল্পত। আৰু এইধৰণে ভালদৰে মই লগাই লৈছোঁ, আপোনালোকে চাওকচোন। আপোনালোকে আৰু কি ৰেমেডি ইউজ কৰে চুলিত মোক জনাবচোন।
আপোনালোকে মোৰ লগত শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব। আৰু মই আপোনালোকৰ লগত মোৰ ৰেমিডিবিলাক শ্বেয়াৰ কৰিবলৈ মই চেষ্টা কৰিম। আচলতে মই তেনেকৈ বহুত বেছি যত্ন নলওঁ এই চুলিৰ, সেইকাৰণে হয়তো বেয়া হৈ গৈছে চুলিখিনি, আগতকৈ বহুত বেছি বেয়া হৈ গৈছে যত্ন নোলোৱাৰ কাৰণেই আচলতে। আৰু স্কিনৰতো যত্ন মোৰ একেবাৰে নাই, মই মানে নৰ্মেলি ফেচ ৱাশ্ব কৰোঁ, তাৰপাছত আৰু ক্ৰীম চিম সানোঁ, আৰু সেয়াই আৰু। আৰু মই এঘণ্টাৰ বাবে তেনেকৈ চুলিখিনি খোপা বান্ধি থৈ দিছিলোঁ। এঘণ্টাৰ পিছত মই চুলিখিনি ধুই দিছোঁ। আপোনালোকে ডেৰ ঘণ্টা ৰাখিলেও কথা নাই, এইটো ৰেমেডি আপোনালোকৰ চুলি ক্ষতি নকৰে। কিন্তু হেনা আপোনালোকে যেতিয়া লগাব, কিনি অনা হেনা, সেই হেনা কিন্তু আপোনালোকে 45 মিনিটতকৈ বেছি নলগাব। এয়া চাওক, চুলিখিনি শুকোৱাৰ পাছত মই ফণিয়াই লৈছোঁ ধুনীয়াকৈ, আৰু আপোনালোকৰ আগত চাওক মই দেখুৱাই দিছোঁ চুলিখিনি, দেখিছেনে ধুনীয়া চাইন আহিছে। আৰু মই নিজে চুই গম পাইছোঁ মানে মিহি মিহি হৈছে, অকণমান স্পীডত আছে কাৰণে আপোনালোকে ভিডিঅ'টো হয়তো ধৰিব পৰা নাই। চাওক, তেনেহ'লে আজি ভিডিঅ'টো আপোনালোকে কেনে পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকল মোৰ চেনেলত নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকনটো দবাব। পুনৰ ৰিকুৱেষ্ট কৰিছোঁ যাতে আপোনালোকে মোৰ সকলো ভিডিঅ' আপডেট নটিফিকেশ্যন পাই থাকে। তেনেহ'লে আজিলৈ আহিছোঁ, বহুত বহুত ধন্যবাদ।